হিন্দী ছবিৰ এটা সুদীৰ্ঘ কালৰ সাক্ষী দাদা চাহেব ফাল্কে বঁটাৰে সন্মানিত গুলজাৰ। তেখেতৰ স্মৃতি কথা হিন্দী ছবিৰ এটি যুগৰ বহু কথাৰ সাক্ষী। এই কাহিনীবোৰত চিনেমাৰ ৰঙীন জগতৰ মানুহবোৰৰ জীৱনত বহু অজানা কাহিনী পোহৰলৈ আহিছে। গুলজাৰৰ স্মৃতি কথাৰ নম্রতা দত্তই কৰা অসমীয়া অনুবাদ স্মৃতিৰ মানুহবোৰ উন্মোচন কৰি এই কথাখিনি কয় মুম্বাইৰ প্ৰসিদ্ধ চিত্ৰ পৰিচালক আকাশ আদিত্য লামাই। আজি গুৱাহাটীৰ কটন কলেজৰ কফি হাউচত আয়োজিত এখন অন্তৰংগ অনুষ্ঠানত অসম পাব্লিচিং কোম্পানীৰ সঞ্জয় কুমাৰ সেনালে প্ৰকাশ কৰা এই কিতাপখন উন্মোচন কৰা হয়। অনুবাদিকা নম্রতা দত্তই 1999 চনতে গুলজাৰৰ কবিতা অনুবাদ কৰিছিল আৰু জাৰ্নেল এম্পৰিয়ামে প্ৰকাশ কৰিছিল। প্ৰায় একুৰি দুবছৰ পাছত অনুবাদিকা নম্রতা দত্তৰ এইখন দ্বিতীয়খন গ্ৰন্থ। গুলজাৰৰ গীত আৰু কবিতাই আমাক সন্মোহিত কৰি আহিছে। তেখেতৰ গদ্যৰ আকৰ্ষণীয় শক্তি গীত কবিতাৰ দৰেই শক্তিশালী। এই কিতাপখনৰ অনুবাদ এটি স্মৰণীয় সাহিত্য অভিজ্ঞতা বুলি উল্লেখ কৰে নম্রতা দত্তই। অনুষ্ঠানৰ প্ৰখ্যাত আবৃত্তিকাৰ অৱনী বৰাই গুলজাৰৰ কীৰ্তিমান কবিতা আবৃত্তি কৰি শুনায়। উপস্থিত থাকে আকাশবাণী গুৱাহাটীৰ বিষয়া ঋতুপৰ্ণা দাস, বিশিষ্ট শিল্পী নয়ন প্ৰসাদ, উৎপল চৌধুৰী, তপন দত্ত, শিৱানু বৰা, মানস প্ৰতিম শৰ্মাকে ধৰি কেইবাগৰাকীও সাহিত্যিক সাংবাদিক।